সরকারি কর্মচারীর কর্মসংস্কৃতির নমুনা এইটো তেজপুরস্থিত মহকুমা কৃষি বিষয়ার কার্যালয় দিনের এক বজালৈকে নাই কোনো এগৰাকী কর্মচারী দুয়ার খিচিকি খোলা খোলা কার্যালয় চকীদারে পুয়াতে কার্যালয় খুলি সামৰিলে দায়িত্ব পিছে নাহিল কোনো এগৰাকী কর্মচারী কার্যালয়টোৰ কর্মসংস্কৃতির এই নমুনা উদঙাই দেখুৱালে এজন কৃষকে কৃষকগৰাকীয়ে তেওঁৰ উৎপাদিত ফসল কার্যালয়টোলৈ লৈ আনোতেই পোহৰলৈ আহিল কার্যালয়টোৰ কর্মচারীৰ ফুপুলা কর্মসংস্কৃতি এমুনা বিলাহী লৈ এইগৰাকী কৃষকে এঘণ্টাৰ ওপৰ বন্দা পৰিও প্ৰত্যক্ষ নগৰিলে কোনো এগৰাকী কর্মচারী আৰু তাৰ পিছতেই খবৰ দিলে সাংবাদিক 1:15 পাৰ হৈ গ'ল কিন্তু নাহিল কোনো এগৰাকী কর্মচারী কার্যালয়টোৰ কর্মচারীক লগ কৰিবলৈ আহি অহহেকত বিমুখ হৈ ঘৰমুৱা হল এইগৰাকী কৃষক এক ঘণ্টা 10 মিনিট হলিয়া ৰৈ থকা মই চাইকেল লৈ পেলাই বিলাহীকেইটা লৈ আহিছিলোঁ ইয়াতে যোৱা বছৰ মই ইয়াতে চচ বনাই নিছোঁ মই ভিতৰলৈ সোমাই গৈ মানুহ মাতিলোঁ কোনো মানুহ নাই তাৰপৰা মই বাহিৰলৈ ওলাই আছোঁ বিলাহীখিনি বাহিৰত থৈ পেলাই মই ৰাস্তাত বহি আছোঁ আপোনালোকলৈ মানে মোক মোৰ কোনো এটা মানুহ আহিলে মোক খবৰ দিছোঁ কাৰোবাক তোমাৰ মানুহ চিনি পোৱা নেকি এই অফিচলৈ গ'লোঁ তাৰ কৰিলে মই আমি চিনি নাপাওঁ নাই কোনো নাই কোনো নাই কিন্তু চব ৰুমবিলাক চব খোলা আছে এফালে নির্বাচনত ব্যস্ত কৃষিমন্ত্রী আৰু এনে সময়ত তেওঁৰ বিয়াগুম বিভাগত এতিয়া কৰ্মচাৰী অবিহনে চলিছে কাৰ্যালয় তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট